চাওক আকৌ বৰষুণ দিব, কি ক'লা হৈ আহিছে! আৰু এই দৃশ্যটো চাই সঁচাকৈ বহুত বেছি ভাল লাগে ন? অদিতি এইপিনে চোৱাচোন। এইবোৰ দেখিছেনে কি দেখিতো গম পাইছে? এইবোৰ হৈছে জবা ফুল। জবা ফুল বহুতকেইটা ভেৰাইটিৰ আছে আমাৰ ঘৰত, তো মই ভাবিলোঁ এই জবা ফুলৰ পকৰি খাওঁ। আপোনালোকে পিছে খাই পাইছেনে নাই মোক কমেণ্ট কৰি জনাবচোন, আৰু যদি খোৱা নাই খাব। যিহেতু বৰষুণ দি আছিল আৰু বৰষুণৰ বতৰ, গতিকে অকণমান পকৰি খাবলৈ মন গ'ল, এইটো কাৰণে ভাবিলোঁ পকৰি বনাওঁ। আৰু যিহেতু এইটো পকৰি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাই, মানে জবা ফুলৰ যে পকৰি মই মাজে মাজে বনাই খাওঁ, ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ। এইপিনে চোৱা, আৰু কেইটামান মান ধনিয়া পাতো লৈ লওঁ ৰ'ব। পকৰিত ধনিয়া পাত দিলে বহুত বেছি টেষ্টি লাগে খাবলৈ, তো কেইটামান ধনিয়া পাত লৈ লওঁ। আৰু এইটো অদিতি চোৱাচোন, এইফালে চোৱা, চোৱা এইফালে, এইফালে চোৱা, ফটো উঠিম, এই চোৱা, এইফালে চোৱা, চোৱা। আৰু এতিয়া এয়া পকৰি বনাবৰ বাবে মই জবা ফুল আৰু ধনিয়া পাতখিনি ধুই পেলাই অকণমান কাটি লৈছোঁ, আৰু এয়া লৈছোঁ বেচন, জলকীয়া আৰু পিঁয়াজ, আৰু এইখিনি দিম, আৰু ইয়াত বেলেগ একো নিদিওঁ। আৰু এনেকৈ মই এইখিনি ধুনীয়াকৈ নিমখ আৰু হালধি দি পেলাই ধুনীয়াকৈ মিক্স কৰি লওঁ, তাৰপিছত এটা এটাকৈ ভাজি লওঁ, তাৰপিছত ৰেডি হৈ যাব মোৰ পকৰি। আৰু এইফালে মোৰ কেৰাহীটো গৰম হৈয়ে আছে, গতিকে তেলো গৰম হৈ আছে, এতিয়া মই ইয়াতে এটা এটাকৈ দি পেলাই পকৰিখিনি বনাই লওঁ, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ ৰ'ব। দেখিবলৈতো ধুনীয়া হয়ে, লগতে খাবলৈ বহুত বেছি টেষ্টি হয়। আৰু যদি খোৱা নাই নহয় আপোনালোকে এবাৰ খাই চাবচোন, আৰু হয়তো বহুতে নাখাবও পাৰে, সেইকাৰণে মই ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ। যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব, যাতে ভিডিঅ'টো পাই আন মানুহেও মানে খাবলৈ মানে যাতে সোৱাদটো ল'ব পাৰে আৰু। গতিকে চাই থাকক আপোনালোকে, মই এইখিনি এটা এটাকৈ বনাই লওঁ। আৰু এয়া চাওক মোৰ বনোৱা হৈ গ'ল জবা ফুলৰ পকৰি, দেখিছেনে? দেখিবলৈ কি ধুনীয়া হৈছে, লগতে বহুত বেছি সোৱাদো হৈছে খাবলৈ। অঁ এবাৰ খাই চাব আৰু খাই পেলাই মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগে। আৰু এতিয়া মই এয়া অতিথিক দিছোঁ খাবলৈ, লোৱা নিয়া।